কৃষ্টিয়ে জাতিটো বেৰিছে ঐতিহ্যৰ লাই খুটা লৰিব ধৰিছে ভিতৰে এখন বসন্ত আহিছে আমাৰো সংকল্প দুগুণে বাঢ়িছে মুকুটি শুভ বাৰ্তা লৈ বুকুতে জীৱন মেলি ওলাব অসমী জগমান উতলি উঠিব অসমী জগমান উতলি উঠিব বিহুৰ জাননী মন প্ৰাণত ঐ মাকুৰ খিটখিটনি ঐ ঢোলৰ গুমগুমনি ঐ বিহু জাতিৰ সময় কৰি অসম আমাৰ পৰুপা বিহু জাতিৰ গৰিমা বিহু জাতিৰ গৰিমা যদিও আছো দূৰণিত প্ৰাণৰ জননী এৰি অহা গাঁওখনীয়া অৰণি অযতনে বুকু ৰাখি সৰু জাতিৰ প্ৰহৰী জীৱনৰ পণ আমাৰ জননীৰে হেৱা আজন্ম অধিকাৰ কোনে দিব বাধা
নাই আন্দাবু বেলি ডুবি পশ্চিমৰ বুকু আজি উন্মনা মনে এন্ধাৰবেদি পোহৰ বিচাৰে কৃষ্টি সংস্কৃতি জাতিৰ অৰ্থনীতি বিদেশী কবল অস্তিত্ব সম্পদ নুঠে জানো থদি দেশ প্ৰেমৰ অগণি শুনি তেনে লিখি যাম বিজয়ৰ বুৰঞ্জী সেনানী প্ৰাণেৰে জীপা কৰা অসম্পনি মান খহনীয়া লাইকা দধিয়া কত পীড়িতৰ বিননি ককা দেউতাই কৈছিলে যত্ন কৰিলে ৰত্ন পায় তেজে শিক মুক্তি পতা খাই তাকেই হকিয়াই মুক্তি কথা খাই তাকে ভাষা মাধ্যম শোধনা গায় আৰু বিদেশী বহিষ্কাৰ আন্দোলনে আনিলে জানো ৰাজনৈতিক অধিকাৰ আন্দোলনো একে কথাকে বাৰে বাৰে দোহাৰে অজলা পাই প্ৰতাৰিত কৰে গণতন্ত্ৰৰ ভাষাৰে অতীতৰ ভুলৰ পৰা যদি নলওঁ আমি শিক্ষা কৰিব পাৰিম জানো জাতিটোক ৰক্ষা আমি অসমীয়া বিহুতে বলি আহায় কঁকালো ভাঙি ভাঙি ঢোলৰ মাতৰো তলে সোতৰো লগতে যুঁজি আমি হায় বছৰ নোযায় বাগৰি গছৰ ডালত পুহি পা বনুকৰণলিতে হায় জাতিৰ আশাবোৰ ফুলিব হৈ হুৰুচমুখী সমনীয়া আমাৰ কেঁচা মাটিৰ গোন্ধে আমোল মোলাব অসমীৰ দুচকু তুজলি